নমস্কার। শারদীয় দুর্গাপূজাৰ অলেখ শুভকামনা জ্ঞাপন কৰি এনকে টিভিৰ এই বিশেষ শিতান পূজাৰ বজাৰলৈ মই ডিম্পী বৈশ্য আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আৰু যিহেতুকে পূজাৰ বতৰ, এই পূজাৰ বতৰত সকলোৰে মন প্ৰাণ জীপাল হৈ থাকে আৰু এই পূজাৰ বতৰত মানুহে সাজ পোছাক, আ অলংকাৰৰ লগতে নিজৰ চুলিখিনিক এটা নতুন ৰূপ দিবৰ বাবে যথেষ্ট চেষ্টা কৰে। আৰু এই আপোনালোকেও যদি এতিয়ালৈকে নিজৰ চুলিখিনিক এটা নতুন ৰূপ দিয়া নাই, দিবলৈ বিচাৰিছে, তেন্তে মই আজি আপোনালোকৰ বাবে উপস্থিত হৈছোঁ দীঘলী পুখুৰীস্থিত এই ৰিচ হেয়াৰ ষ্টুডিঅ'ত। বলকচোন চাওঁ তাত কি ধৰণৰ প্ৰস্তুতি চলিছে। দুৰ্গা পূজাত নিজৰ চুলিখিনিক এটা নতুন ৰূপ দিবলৈ সকলোৱে প্ৰয়াস কৰে আৰু যিহেতুকে মই আগতেও কৈছোঁ, মই আজি উপস্থিত আছোঁ দীঘলী পুখুৰীস্থিত ৰিচ হেয়াৰ ষ্টুডিঅ'ত আৰু মোৰ লগত আছে ইয়াতে কৰ্মৰত বাইদেউ এগৰাকী। তেওঁৰ পৰা মই জানিব বিচাৰিম এই ষ্টুডিঅ'টোৰ বিষয়ে কিছু কথা। বাইদেউ, যিহেতুকে পূজাত ব্যস্ততা বহুত হয়, এইবাৰৰ ভিৰ কেনেকুৱা পূজাৰ? ঠিকে আছে, মানে ভালেই আৰু। অফাৰো চলি আছে আমাৰ স্কিনৰো হেয়াৰৰো আপোনাৰ আৰু অফাৰবোৰ কেনেকে? ষ্টাৰ্টিং প্ৰাইচ আপোনাৰ ছোলজাৰ লেন্থ 2500 হয় আৰু আপোনাৰ লেন্থ ৱাইজ হ'ব আপোনাৰ হেয়াৰ ট্ৰিটমেণ্টটো। আৰু ফেচিয়েলত 25% অফ আছে আপোনাৰ, স্পাত 50% আছে, এইখিনি। আৰু নতুন নতুন হেয়াৰ কাট কি কি আছে? নতুন নতুন হেয়াৰ কাট এইবাৰ কি পাব? এতিয়া ক্লায়েণ্টে যেনেকৈ বিচাৰে, মানে তেওঁলোকে মানে মোবাইলতে কিছুমান পিকচাৰ দেখায়, সেনেকৈও হৈ যায় আমাৰ। আৰু আমাৰ ফালৰ পৰাও আমি চাজেষ্ট কৰোঁ যে আপুনি এনেকৈ কৰিলে আপোনাৰ ফেচৰ লগত মানে মিলাই কৰিলেও মানে ভাল দেখিব মানে। মই সেই হিচাপেও আমি চাজেষ্ট কৰোঁ, সেনেকৈ মানে তেওঁলোকে আমাৰ হিচাপেও কৰে কেতিয়াবা, বা ক্লায়েণ্টৰ হিচাপেও হয়। বিশেষকৈ যুৱতীসকলে ষ্ট্ৰেইটনিং, স্মুথিং এইবোৰ কৰিব বিচাৰে, সেইবোৰৰ প্ৰাইচবোৰ কেনেকুৱা? ষ্ট্ৰেইটনিঙৰতো আপোনাৰ ক'লোৱে আমাৰ 25% ষ্টাৰ্টিং প্ৰাইচ আমাৰ ছোলজাৰলেণ্ড, আৰু আপোনাৰ লেন্থ ৱাইজ হ'ব আৰু বটক্সৰ ধৰক আমাৰ মিড লেন্থলৈকে আপোনাৰ 3500, কেৰাটিনৰ হ'ব আপোনাৰ ছোলজাৰ লেন্থ 3000, আৰু আপোনাৰ ষ্ট্ৰেট থেৰাপি বুলি আছে সেইটো হ'ব আপোনাৰ 5000 ষ্টাৰ্টিং প্ৰাইচ, আৰু কেৰা স্মুথ আছে আপোনাৰ সেইটো আমাৰ ষ্টাৰ্টিং প্ৰাইচ আপোনাৰ 5000। আৰু লগতে হেয়াৰ কাটবোৰৰ প্ৰাইচ কেনেকুৱা? হেয়াৰ কাট ধৰক মানে অলপ কিবা মিলাব লগা হ'লে আমাৰ ফালৰ পৰা ফ্ৰী হয় সেইটো হেয়াৰ কাটটো। আৰু ধৰক তেওঁলোকে যদি বিচাৰে নাই অলপ ডিজাইনিং মানে হেয়াৰ কাট লাগে, সেইটো আমাৰ মানে প্ৰাইচটো দিব লাগে। কোনটো হেয়াৰ কাটত কেনেকুৱা ধৰণৰ প্ৰাইচ আছে? এনেই ধৰক আমাৰ এনি হেয়াৰ কাট 600 আপোনাৰ, গাৰ্লছৰ 600, বয়জৰ 300 হেয়াৰ কাট। আৰু ইতিমধ্যে বাইদেউগৰাকীয়ে ক'লে যে গ্ৰাহকক তেওঁলোকে নিজৰ ফালৰ পৰা টিপছ দিয়ে যে কি কৰিলে ভাল হ'ব, কোনটো হেয়াৰ কাটে তেওঁলোকক খোৱাব, আৰু আপোনালোকেও আহিব পাৰে দীঘলী পুখুৰীস্থিত এই ৰিচ হেয়াৰ ষ্টুডিঅ'ত। আৰু পূজা বুলি ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যথেষ্ট গ্ৰাহকৰ ভিৰ বাঢ়িছে, ইয়াতে দেখিবলৈ পাইছে কোনে যদি হেয়াৰ কাট কৰিব আহিছে, কোনোৱে আকৌ ট্ৰিটমেণ্ট কৰিব আহিছে, আপোনালোকে দেখিবলৈ পাইছে। আৰু আমি তেনেকেই গ্ৰাহকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। আমাৰ মাজত আছে এজন দাদা। দাদা, আপুনি কি ইয়াতে চাৰ্ভিচ লওঁ আহিছে? মই হেয়াৰ কাট কৰিবলৈ আহিছোঁ পূজা বুলিকে আছে মানে। আৰু আগতে আহিছেনে ইয়াতে? ইয়াত ভাল পাওঁ মই, মানে ইয়াৰ চাৰ্ভিচটো ভাল পাওঁ, ইয়াৰ মানে ষ্টাফটো ভাল, ধুনীয়া মানে কামখিনি বৰ ধুনীয়া কৰি দিয়ে আৰু। আপুনি ক'ৰ পৰা আহিছে? মই ছয়মাইলৰ পৰা আহিছোঁ। আজি আপোনাৰ ৱাইফ আহিছে? হয় হয়, মোৰ ৱাইফ আহিছে পূজা বুলিকে, আমি দুইজনে আহিছোঁ আৰু আছে মানে। আৰু আপুনি আপুনি কি ক'ব বিচাৰিব? মইতো হেয়াৰ কালাৰ মানে মইতো ফাৰ্ষ্ট টাইম আহিছোঁ বাৰু, কিন্তু এওঁ মানে বহুত কৈ থাকে ভাল বুলি পেলাই, চ' এবাৰ ভাবিছোঁ ট্ৰাই কৰি চাওঁ ইয়াতে কৰি পেলাই। ছাৰ্ভিচ কেনেকুৱা পাইছে? ভাল ভাল ছাৰ্ভিচ। আৰু আপোনালোকে শুনিবলৈ শুনিছে ইতিমধ্যে যে বহুত ভাল ছাৰ্ভিচ ইয়াতে। আমাৰ লগত আৰু এগৰাকী বাইদেউ আছে, তেওঁ আচলতে একো এতিয়ালৈকে কৰোৱা নাই, তেওঁ কি কৰাব আহিছে, কিহৰ বাবে আহিছে আমি তেওঁলোকৰ পৰা তেওঁৰ পৰা জানিব চেষ্টা কৰিম। মই এতিয়া মোৰ ল'ৰা দুটাক হেয়াৰ কাট কৰাব আহিছোঁ, ময়ো আহি থাকোঁ ইয়াতে, গোটেইখিনি কৰোঁ। ইয়াত ক্লিন হয়, এনভাইৰনমেণ্টটো বিৰাট ভাল, ভালকৈ মেইনটেইন কৰে ষ্টাফ, পলাইট, আৰু একৰ্ডিং টু আমাৰ মতে তেওঁলোকৰ টিপছত কামবোৰ কৰাওঁ। আৰু আপুনি কিবা কৰাবনে? এতিয়া নকৰাওঁ, পাছত কৰা, মই অলপ দিনৰ আগতে কৰাইছোঁ হেয়াৰ, পেডিকিউৰৰ পৰা হেয়াৰ গোটেইখিনি। আজি আপুনি আপোনাৰ ল'ৰা দুটাক লৈ আহিছোঁ? ল'ৰা দুটাক লৈ আহিছোঁ হেয়াৰ কাট কৰাবলৈ। আৰু এয়াই আছে, আমি গ্ৰাহকৰ লগত কিছু কথা পাতিবলৈ চেষ্টা কৰিছোঁ, ইয়াতে হেয়াৰ কাট হৈ আছে।
সৰু সৰু ল'ৰাৰ বাবে যদি কিবা হেয়াৰ কাট আপোনালোকে দিব বিচাৰে তেন্তে ইয়ালৈ আহিব পাৰে। ইয়াৰ এনভাইৰনমেণ্ট খুব ক্লিন হয়, আমি দেখিবলৈ পাইছোঁ ইতিমধ্যে বহুত ক্লিন এনভাইৰনমেণ্ট হয়, আপোনালোকে আহিব পাৰে ইয়ালৈ।